কি কৈছে? দেউতাক চামুচ এখন দি দিয়া চোৱা, হেতা লগাইছে, হাত লগাইছে, চোৱা চামুচ এখন দি দিয়া, বেয়া কথা দেই। ৱেলকাম টু মাই কিচেন। এই আপুনি কি কৰিছে? কি শুকাইছে? পানী মানে এইটো আপোনাৰ মিক্সিৰ হৈ হেৰিটো নহয় জানো, বাউলটো পানী কি শুকাইছে? শুকান কাপোৰ এখনে মুচিব নোৱাৰে। কি কৈছে আপুনি? চি পাহৰি তেনেকে ক'ব, দেখিছেনে? এয়া এয়া যে এয়া আমাৰ হাজবেণ্ডৰ মানে চুটি বুদ্ধি, শুকান কাপোৰ এখনে মুচিব পাৰে। আপোনালোকে কিন্তু কেতিয়াও এনেকুৱা নকৰিব দেই। আৰে সেইখন ৰ'দতে নিদিয়ে মানুহে, এইখন ৰ'দত প্লাষ্টিকটো শুকাই যাব। এইটো প্লাষ্টিক প্লাষ্টিকে কোৱালিটিৰ কথা নাথাকে। থক নমক, আপুনি নমক নমক কৈছো নহয়, পইচা বেছি হৈছে যে গছতো লাগিছে, হয় নাই? থক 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 থক, হৈ গ'ল হৈ গ'ল, মই এয়া জলকীয়া আচাৰ বনাব, এয়া প্ৰথমে জ্বলায়ে হৈ গৈছে, আৰম্ভণিয়েই জ্বলা, জলকীয়া আচাৰ কি হ'ব ভগৱান জানে। এয়া কাজিয়া বিৰতি অন্তত ভিনেগাৰত তিয়াই থোৱা সৰিয়হ এতিয়া মিক্সিত দিলে কি হ'ব বাকীকণ আমাৰ এজনেহে জানে আৰু দেই, কি বনাব খুজিছে। মিক্সি হ'লে গাড়ী কিনিছে, গাড়ী কিনি পেলাই তাৰ ব্লক বনাই দিছে, ব্লক বনাইছে, গাড়ীত আকৌ ফুৰিবলৈ লৈ গৈছে প্ৰথম দিনা জীয়েকক, জীয়েকে গাড়ীতে হাগিলে, সেইটোকে ব্লক বনাই পেলাই দেখাইছে আৰু প্ৰথমতে আমনিতে গৈছে, দ্বিতীয়টো মোৰ ভিডিঅ'টো সেই প্ৰথমৰ পৰা শেষলৈকে চাব দেই, শেষলৈকে চালে বজালে ছোৱালীজনীয়ে ছোৱালীজনীক গুৰুখিনিয়ে দেখুৱাই থাকে, সেইটো এটাই কৈছে হাগিবও পাৰেতো ছোৱালী গুৰু, ইউটিউবৰ গুৰু, ছোৱালী গুৰু শুনো ওলাব পাৰে, কালাৰটো কথা আছে, পিংকটো হ'ব পাৰে, ৰেডিও হ'ব পাৰে, চব আৰু মই এইবিলাক হেৰিয়াৰ কাৰণে নিদিওঁ, মই মানুহক আজিলৈকে কোৱাও নাই ন ছাবস্ক্ৰাইব কৰিব বুলি, মই মাত্ৰ এনেই এইবিলাক মেমৰিবোৰ সাঁচিহে থওঁ, যাতে আপুনি এইবিলাক কৰিছে সেইবিলাক কৰিছে সেইকাৰণেহে কৰি থওঁ, মই আজিলৈকে কাকো কোৱা নাই ন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি। আকৌ কাজিয়া আৰম্ভ দেই, কাজিয়া কৰোঁতে কৰোঁতে মিক্সিয়ে গুৰিয়েই হোৱা নাইকিয়া, সেয়াতো মিক্সি গ'ল আৰু, বেছিদিন নাযায় আৰু, ইয়াৰ আয়ুস ৰেখা গৈছেগৈ আৰু। কৰক গুড়ি কৰক গুড়ি কৰক, হোৱা নাই অ, গেছ চলাই মানুহ নাই, কেৰাহী গৰম কৰি ক'ত গ'ল? অ আহক তেল দিয়ক, তেল দিয়ক, তেলটো অকণ সৰহকে দিব, কিমান পৰিছে আৰু অকণ দিয়ক, বহুত দাম তেল, চাৰিশ টকা লিটাৰ, আৰু অকণ দিয়ক, বিজলিকাটো কাটিব লাগিছিল মেইন কথা, সেইটোহে কাটক আকৌ পাৰে, কটাৰী কাটিব বিজলিকা, মতা মানুহে কাম কৰিলে এনেকুৱাই গাবা হয় দেই, মই তেলটো অকণ নোমাই দিওঁ নেকি, সেইটো অলপ কমাই দিওঁ, পানী পৰিলে চেছ আৰু।
Guess the one together, guess the one together. Not like anything. I think it's a four-year candidate. A kingdom of the Harakoto, Abnolate, Mithatel Jacob, Indian, Pubali, Rupali, which is the elephant believe on Pubali Rupali. Ziki and Nanga, Packetoranibo, Packetran left Nanga Pastoka safe to the paper. Packetorani of Nanga Bottle of Haribo, Ama Bottle de Hise, Terra Beca, Breakdance Piace. Yak around to his ease, a guess was Luisa Takakami Pastoka safe for there. আখা কৈছো আপোনালোকেও কইব এই মূল্য বৃদ্ধি দিনত কিন্তু একহেতে বেছিয়ে তেল কম দিলে হেকানে হৰিয়খিনি জলি গলি তে মই লাগিব লাগিব কাজিয়া কৰি কাজিয়া কৰি এতিয়া গেছটো পটাপট বন্ধ কৰা লৈ এতিয়া মই লগালগ জলকিয়াখিনি দি দিলো আৰু হালধি দি দিলো আৰু ঘৰতে বনাই থোৱা মছলা আছে কিয়া দি দিলো আৰু এতিয়া মই লৰাম এতিয়া একহেতক মই এটা পঠাম লাষ্ট অফ ফিনিশিং কোন নাই দেখালে কথাটো বেয়া হ'ব নহয় এয়া আমাৰ জলকিয়া আছে অলৰেডি হৈ গ'ল জলকীয়া আছাখিনি তেলটো যে তাককে দিছিলে সেইকাৰণে সেই সৰিয়হখিনি প্ৰথমতে দিওঁতে সৰিয়হখিনি তেলত লাগি গৈছিলে তাৰপিছত মই হালধি তাৰপৰা এই জলকীয়া এইবিলাক দি দিলোঁ পিছত আকৌ কেঁচা তেল দি দিলোঁ আৰু জ্বলাটো বহুত বেছি হ'লত বনাই থোৱা বগৰী আছিলে গুড়ত দিয়া সেয়াও আমি দি দিলোঁ আৰু এয়া অলৰেডি এতিয়া জলকীয়া হৈ গ'ল আৰু ভিনেগাৰ দিয়া নাছিলোঁ কেলে সৰিয়হখিনি ভিনেগাৰতে মই তিয়াই থৈছিলোঁ মানে এতিয়া জলকীয়া আচাৰ হৈ গ'ল এতিয়া আজিলৈ বাই বাই আৰু এয়া মোৰ তেল পকিছে আৰু অথনি যে বুট যে পিচিছিলে পকৰি কেইটামান বনাওঁ আৰু মানে বৰ কেইটামান কেৰাহীদি ধোঁৱা ওলালে তাৰপিছত ভাতৰ লগত খাম আৰু আজিলৈ বাই বাই